Madhabi's Kitchen and Vlog চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি কল আৰু গাখীৰৰ এটি টেষ্টি শেক বনাম আৰু শেকটো অতি কম সময়তে আমি বনাম আৰু কেনেদৰে বনাইছো তেনেহলে চাওঁ। কল আৰু গাখীৰৰ এই শেকটো বনাবৰ বাবে মই কল লৈছো, বাকলি গুচাই দুটা পকা কল লৈছো আৰু কল দুটা গোল গোলকৈ কাটি লৈছো, চেনি লৈছো, ঠাণ্ডা পানী লৈছো আৰু গাখীৰ লৈছো আধা গিলাচ, ইলাইচি লৈছো দুটা, অকমান খুন্দি লৈছো ইলাইচি দুটা। এতিয়া এই গোটেইখিনি সামগ্ৰী আমি এবিধকৈ এটা মিক্সাৰ জাৰত ভৰাই লম। প্ৰথমতে আমি কাটি থোৱা কলখিনি ইয়াতে দি দিছো। ইলাইচি দুটা আমি ইয়াতে দি দিলো, চেনিখিনিও ইয়াতে দি দিম আৰু আধা গিলাচ গাখীৰ ইয়াতে দি থৈছো। এতিয়া আমি এই সকলোখিনি সামগ্ৰী ভালদৰে ব্লেন্ড কৰি লম 3-4 বাৰ মান। ভালদৰে গোটেইখিনি ব্লেন্ড কৰাৰ পাছত এতিয়া আমি এয়া ঢাকনিখন গুচাই দিম। ইয়াতে আমি প্ৰায় 1 গিলাচ ঠাণ্ডা পানী মিহলাই দিম। এতিয়া এখন চামুচেৰে আমি গোটেইখিনি লাহে লাহে মিহলাই লম আৰু আমাৰ এয়া কল আৰু গাখীৰৰ শেক প্ৰায় প্ৰস্তুত হৈছে। ইয়াতে আপুনি আইচ কিউব দিও ব্যৱহাৰ কৰিব পাৰে। এইখিনি আমি এতিয়া এটা গিলাচত ঢালি লম। মই এনেদৰে 2 গিলাচ কল আৰু গাখীৰৰ শেক বনাই ললো আৰু ওপৰত অকমান ড্ৰাই ফ্ৰুটছ সৰু সৰুকৈ কুটি দি দিব। ড্ৰাই ফ্ৰুটছ নিদিলেও হয়, কিন্তু খাই অকমান সোৱাদ লাগে বাবে অকমান ড্ৰাই ফ্ৰুটছ আমি সৰু সৰুকৈ কাটি দিছো। গাখীৰ আৰু কলৰ এই শেকটো আমাৰ ৰেডি হৈ গ'ল আৰু এতিয়া পৰিবেশন কৰক। এই শেকটো বেছি সময় থৈ দিব নালাগে, বনোৱাৰ লগে লগে পৰিবেশন কৰিব লাগে। দেৰিকৈ থৈ দিলে লাহে লাহে কলা হৈ পৰিব পাৰে, যিহেতুকে এয়া কল আৰু গাখীৰেৰে বনোৱা শেক। ভিডিঅ'টো চাই কেনে পালে জনাব, সাবস্ক্ৰাইব কৰিব। ধন্যবাদ।